নমস্কার, এইচএস ফার্স্টৰ সকলো ছাত্ৰ-ছাত্ৰীক পুনৰবাৰ আমাৰ গেভ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো লৈ আহিছো তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ ৰাৱণক বিভীষণৰ সজ উপদেশ কবিতাটিৰ প্ৰশ্নোত্তৰসমূহ। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাই যাবা, আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা ভিডিঅ'টোলৈ আগবাঢ়ো। প্ৰথমে আছে অতি চমু প্ৰশ্ন। 1 নম্বৰ প্ৰশ্নটো হৈছে, মাধৱ কন্দলীয়ে অনুবাদ কৰা ৰামায়ণ বাল্মীকি ৰামায়ণৰ শ্লোকানুবাদ নে ভাৱানুবাদ? উত্তৰ হ'ব ভাৱানুবাদ। 2 নম্বৰ প্ৰশ্নটো হৈছে, সীতাক হৰণ কৰি নি ৰাৱণে ক'ত বন্দী কৰি ৰাখিছিল? উত্তৰ, অশোক বনত বন্দী কৰি ৰাখিছিল। 3 নম্বৰ প্ৰশ্ন, অপ্ৰমাদী শব্দৰ অৰ্থ কি? উত্তৰ, অপ্ৰমাদী শব্দৰ অৰ্থ হৈছে দুখহীন। 4 নম্বৰ প্ৰশ্ন, ইন্দ্ৰজিৎ কোন আছিল? উত্তৰ, ইন্দ্ৰজিৎ ৰাৱণৰ পুত্ৰ আছিল। 5 নম্বৰ প্ৰশ্ন, ৰাৱণৰ পত্নীৰ নাম কি আছিল? উত্তৰ, ৰাৱণৰ পত্নীৰ নাম আছিল মন্দোদৰী। ইয়াৰ পিছতে 6 নম্বৰ চমু প্ৰশ্ন আছে। 1 নম্বৰ প্ৰশ্ন, নৈকেশী কোন? তেওঁ বিভীষণক কিয় ৰাৱণৰ ৰাজসভালৈ পঠাইছিল? উত্তৰ, নৈকেশী হৈছে ৰাৱণৰ মাতৃ। লংকাধিপতি ৰাৱণে সীতাক হৰণ কৰি নিয়াৰ পিছত সীতাক বিচাৰি ফুৰা ৰামৰ লংকা অভিযানৰ কথা শুনি ৰাৱণৰ মাতৃ নৈকেশী চিন্তিত হৈ পৰিছিল। তেওঁ উপলব্ধি কৰিছিল যে ৰামৰ লংকা অভিযানে ৰাৱণৰ বিপদ কঢ়িয়াই আনিব। ৰাৱণক ভয়ংকৰ বিপদৰ পৰা ৰক্ষা কৰিবলৈ সীতাক ৰামৰ হাতত গতাই দি ৰাৱণক সজপথলৈ উভতাই আনিবলৈ নৈকেশীয়ে বিভীষণক ৰাৱণক ৰাজসভালৈ পঠাইছিল। 2 নম্বৰটো হৈছে, নাগপাশ মানে কি? হনুমানক কোনে কি কাৰণে নাগপাশেৰে বন্দী কৰি থৈছিল? উত্তৰ, নাগপাশ হৈছে পুৰণিকালত ৰণত শত্ৰুক বন্ধা সাপৰ নিচিনা জৰী। হনুমানে সাগৰ পাৰ হৈ আহি লংকাত সীতাক বিচাৰি ফুৰিলে। সীতাক লগ পালে আৰু লগতে সৈন্য সামন্ত মাৰি হাবি বন ভাঙি ধ্বংস কৰিলে। সেইবাবে ৰাৱণৰ পুত্ৰ ইন্দ্ৰজিতে হনুমানক ধৰিবলৈ বিভিন্ন ধৰণে চেষ্টা কৰিও ধৰিব নোৱাৰি শেষত নাগপাশেৰে বন্দী কৰিলে। নেক্সট কুৱেশ্যনটো হৈছে, হনুমান যে ৰামৰ ভক্ত এই কথা লংকাত বন্দিনী সীতাৰ আগত কেনেদৰে প্ৰমাণ কৰিছিল? উত্তৰ, লংকা ৰজা ৰাৱণে সীতাক হৰণ কৰি নি লংকাত বন্দী কৰি ৰাখিছিল। ৰাম লক্ষ্মণে বিচাৰি ফুৰিছে যদিও পোৱা নাই। হনুমানে সীতাক বিচাৰি সাগৰ পাৰ হৈ লংকাত উপস্থিত হৈ বিচাৰি বিচাৰি সীতাক দেখা পাই চিনি পালে আৰু নিজকে ৰাম ভক্ত আৰু ৰামে পঠোৱা বুলি ক'লে। কিন্তু সীতাই বিশ্বাস কৰিবলৈ টান পোৱাত যাওঁতে ৰামৰ পৰা লগত লৈ যোৱা ৰামৰ নাম লিখি থোৱা আঙুঠিটো দেখুৱালে। ৰামৰ আঙুঠিটো দেখা পাই সীতাই চিনি পালে আৰু হনুমান যে ৰাম ভক্ত আৰু ৰামে পঠাইছে সেই কথা বিশ্বাস কৰিলে, আৰু ৰামৰ আঙুঠিৰ দ্বাৰাই হনুমান যে ৰাম ভক্ত সেই কথা প্ৰমাণ কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, শংকৰদেৱে আৰু মাধৱদেৱে ৰামায়ণৰ কোন দুটা কাণ্ড ৰচনা কৰিছিল? উত্তৰ, শংকৰদেৱে ৰামায়ণৰ উত্তৰাকাণ্ড আৰু মাধৱদেৱে আদিকাণ্ড ৰচনা কৰিছিল। নেক্সট কুৱেশ্যনটো হৈছে, উত্তম মধ্যম আৰু অধম কোন মন্ত্ৰক কোৱা হয়? ৰাজকাৰ্য পৰিচালনা কৰোঁতে কোনবিধ মন্ত্ৰক ব্যৱহাৰ কৰে? উত্তৰ হ'ব, বিভীষণে ৰাৱণক কৈছে যে যেতিয়া এজন মন্ত্ৰীয়ে অকলে এটা সিদ্ধান্ত ল'ব তাক উত্তম মন্ত্ৰ বুলি কোৱা হয়। এজনে এটা সিদ্ধান্ত ল'ব আৰু সকলোৱে তাক মানি ল'ব, সেইটো হৈছে উত্তম মন্ত্ৰ। আৰু যেতিয়া কেইজনমান মন্ত্ৰীয়ে লগ হৈ এটা সিদ্ধান্ত ল'ব সেইটো হ'ব মধ্যম মন্ত্ৰ। আৰু যেতিয়া নিজে কোনো চেষ্টা নকৰি সকলো দৈৱ বা কপালৰ ওপৰত এৰি দিব সেয়া হ'ব অধম মন্ত্ৰ। ৰাজকাৰ্য পৰিচালনা কৰোঁতে উত্তম মন্ত্ৰৰ ব্যৱহাৰ কৰা হয়। ইয়াৰ পিছতে তোমালোকৰ আছে দীঘল প্ৰশ্ন 9 নম্বৰটোত। 1 নম্বৰ প্ৰশ্নটো হৈছে, বিভীষণে ৰাজসভালৈ গৈ ৰাৱণক কি কি সজ উপদেশ দিছিল? উত্তৰ, লংকাধিপতি ৰাৱণে সীতাক হৰণ কৰি নি লংকাত বন্দী কৰি ৰাখিছে।
পত্নী সীতাক বিচাৰি ৰামৰ লংকা অভিযানৰ কথা শুনি ৰাৱণৰ মাতৃ নৈকেশীয়ে ৰাৱণক ৰামৰ হাতৰ পৰা ৰক্ষা কৰিবলৈ ৰাৱণৰ ভাতৃ ৰামভক্ত বিভীষণক অনুৰোধ জনায়। মাতৃৰ অনুৰোধমতে বিভীষণে ৰাৱণক শুদ্ধ পথলৈ আনিবলৈ সচুপদেশ প্ৰদান কৰিছে। তাৰপিছতে প্ৰেগাপ চেঞ্জ কৰি লিখিবা, ৰাজসভাত পাত্ৰমন্ত্ৰীসকলৰ সৈতে বহি থকা অৱস্থাত ৰামভক্ত ধীৰস্থিৰ বিভীষণে ৰাৱণক গৈ ক'লেগৈ যে হনুমানে কেনেদৰে একতেওতে সাগৰ অতিক্ৰম কৰি নিসংশয়মনে লংকানগৰত প্ৰৱেশ কৰি সীতাক দৰ্শন কৰিলে। সৈন্য সামন্ত বধ কৰি ঘৰে ঘৰে ফুৰি হাবি বন ভাঙি ধ্বংস কৰিলে। সেই কথা মন্ত্ৰীসকলৰ সৈতে ৰাৱণেও দেখা পালে। ইন্দ্ৰজিতে যুদ্ধৰ সকলো কৌশলেৰেও নোৱাৰি অৱশেষত নাগপাখেৰে বন্দী কৰি বধ নকৰি হনুমানৰ নেজত জুই লগাই দিলে আৰু সেই জুয়ে গোটেই লংকা পুৰি ছাই কৰিলে। ৰাজসভাৰ প্ৰতিজন মন্ত্ৰীয়েই বুদ্ধি টপাৰ। ৰাজ্য পৰিচালনাৰ তিনিবিধ মন্ত্ৰ আছে, সেইকেইটা হৈছে উত্তম, মধ্যম আৰু অধম মন্ত্ৰ। যেতিয়া এজন মন্ত্ৰীয়ে অকলে একোটা সিদ্ধান্ত লয় সেয়া উত্তম মন্ত্ৰ না? আৰু যেতিয়া বহুতো মন্ত্ৰীয়ে আলোচনা কৰি এটা সিদ্ধান্ত লয় সেয়া হৈছে মধ্যম মন্ত্ৰ না? আৰু যেতিয়া সকলো দৈৱ বা কপালৰ ওপৰত এৰি দিয়ে, নিজে একো নকৰে, সেয়া হৈছে অধম মন্ত্ৰণা। বিভীষণে ৰাৱণক ক'লে যে তেওঁৰ যিখিনি ক'ব লগা আছে সেইখিনি ক'লে, কাৰণ ৰাম বৰ অপাৱন্ত পুৰুষ আৰু জগত বিখ্যাত বীৰ। ৰাম নিজেই শক্তিশালী। এতিয়া সুগ্ৰীৱক বন্ধুত্ব কৰি আৰু শক্তিশালী হৈ সাগৰ পাৰ হৈ আহি সীতাক উদ্ধাৰ কৰি লংকা যে ধ্বংস কৰিবহি তাক কোনেও বাধা দি ৰাখিব নোৱাৰে। বিভীষণে ৰাজসভালৈ গৈ এইদৰে ৰাৱণক সচুপদেশ দি সৎপথলৈ আনিবলৈ চেষ্টা কৰিছে। দুই নম্বৰ প্ৰশ্ন, সীতাক উদ্ধাৰ কৰিবৰ বাবে ৰামে কাৰ সহায় লৈছিল আৰু কেনেকৈ সাগৰ পাৰ হৈ সীতাক উদ্ধাৰ কৰিছিল? উত্তৰ, লংকাধিপতি ৰাৱণে ৰামৰ পত্নী সীতাক হৰণ কৰি আনি লংকাত বন্দী কৰি থলে। ৰাম লক্ষ্মণে সীতাক বিচাৰি গোটেইখন চলাথ কৰিও পোৱা নাই। অৱশেষত হনুমানে একতেওতে সাগৰ পাৰ হৈ লংকাত উপস্থিত হ'ল। বিচাৰি বিচাৰি হনুমানে সীতাক লগ পালেগৈ। ৰামৰ পৰা চিন হিচাপে নিয়া ৰামৰ নাম খোদিত আঙুঠিৰ দ্বাৰা নিজকে সীতাৰ আগত ৰামভক্ত হনুমান বুলি পৰিচয়ো দিলে। হনুমানৰ পৰা সকলো খবৰ জানিব পাৰি ৰামে সীতাক উদ্ধাৰৰ অভিযান চলাবলৈ যুঁজা কৰিলে। ৰামে বান্দৰৰ ৰজা সুগ্ৰীৱৰ লগত মিত্ৰতা কৰি সুগ্ৰীৱৰ সহায় ল'লে। সুগ্ৰীৱৰ সৈন্যসকলে সাগৰৰ ওপৰেৰে লংকালৈকে শিল পাৰি দি সেতু নিৰ্মাণ কৰিলে। এই সেতুৰেই ৰাম লক্ষ্মণ সুগ্ৰীৱৰ সেনাসকল পাৰ হৈ লংকাত উপস্থিত হৈ ৰাৱণৰ লগত যুদ্ধ কৰি ৰাৱণক বধ কৰি সীতাক উদ্ধাৰ কৰিলে। ইয়াৰ পিছতে তিনি নম্বৰ প্ৰশ্নটো আছে, কবিতাটিৰ মাজেৰে প্ৰকাশিত হোৱা বিভীষণৰ চৰিত্ৰটি বিশ্লেষণ কৰা। উত্তৰ, ৰাৱণে ৰামৰ পত্নী সীতাক হৰণ কৰি আনি লংকাত বন্দী কৰি ৰাখিছে। ৰাৱণৰ মাতৃ নৈকেশীয়ে সীতাক উদ্ধাৰৰ বাবে ৰামৰ লংকা অভিযানৰ কথা শুনি বিভীষণক ৰাৱণৰ ওচৰলৈ পঠাইছে যাতে বিভীষণে ৰাৱণক সচ উপদেশ দি সৎপথলৈ ঘূৰাই আনিব পাৰে। কাৰণ ৰামৰ হাতৰ পৰা লংকা আৰু ৰাৱণক ৰক্ষা কৰিব পৰা নাযাব। ৰাৱণৰ ভাতৃ বিভীষণ হৈছে ৰামভক্ত, ধীৰস্থিৰ, বিষ্ণুভক্ত, গহীন গম্ভীৰ, বীৰ আৰু অতিশয় শুদ্ধ মনৰ লগতে ৰাজকাৰ্য চলোৱাৰ সকলোবোৰ ধৰ্ম তেওঁ জানে। লগতে তেওঁ মাতৃভক্তিও ভক্তও। মাতৃৰ উপদেশ মৰ্মে ভাতৃক সুপথলৈ ঘূৰাই আনিবলৈ বিভীষণে চেষ্টা কৰিছে। ইয়াৰ পিছতে নেক্সট কুৱেশ্যনটো হৈছে, মাধৱ কণ্ডলীৰ কাব্যিক প্ৰতিভা কবিতাটিৰ মাজেৰে কেনেদৰে প্ৰকাশ পাইছে বুজাই লিখা। উত্তৰ, মাধৱ কণ্ডলী প্ৰাকশংকৰী যুগৰ শ্ৰেষ্ঠ কবি। তেওঁ চতুৰ্দশ শতিকাৰ বৰাহী ৰজা মহামাণিক্যৰ পৃষ্ঠপোষকতাত বাল্মীকিৰ সংস্কৃত ৰামায়ণৰ পদ অসমীয়ালৈ ভাঙনি কৰে। আধুনিক ভাৰতীয় আৰ্য ভাষাসমূহৰ ভিতৰত মাধৱ কণ্ডলীৰ ৰামায়ণখনেই প্ৰথম ৰচনা। শংকৰদেৱে মাধৱ কণ্ডলীৰ কবি প্ৰতিভালৈ লক্ষ্য ৰাখি তেওঁ অপ্ৰমাদী কবি বুলি অভিহিত কৰিছে। কণ্ডলীয়ে সপ্তকাণ্ড ৰামায়ণ পদপন্থে নিবন্ধিলোঁ বুলি কৈছে যদিও
ইয়াৰ পাঁচটা কাণ্ডহে পোৱা যায়। এই পাঁচটা কাণ্ডৰ মাজেদিয়ে কন্দলীৰ কবি প্ৰতিভা সুন্দৰকৈ প্ৰকাশ পাইছে। সৰ্বভাৰতীয় পৰ্যায়ৰ কাব্য ৰামায়ণৰ পদ অনুবাদ কৰোঁতে কবিৰ মৌলিক প্ৰতিভা প্ৰকাশ পাইছে। কাব্যখনৰ চৰিত্ৰসমূহৰ বৰ্ণনা, অসমৰ প্ৰকৃতিৰ বৰ্ণনা, অসমৰ লোকবিশ্বাস ইত্যাদি কবিতাটোত অতি সুন্দৰভাৱে প্ৰকাশ পাইছে। ইয়াৰ উপৰি কবিতাৰ ভাৱচন্দ, অলংকাৰ, উপযুক্ত শব্দৰ প্ৰয়োগ ইত্যাদিৰে কবি মাধৱ কন্দলীৰ সাহিত্যিক প্ৰতিভা অতি সুন্দৰভাৱে প্ৰকাশ পাইছে। ইয়াৰ পিছতে পেৰেগ্ৰাফ চেঞ্জ কৰি লিখিবা, অসমীয়া সমাজ, অসমীয়াৰ জীৱন ধাৰণ প্ৰণালী, শিল্প, ধৰ্মবিশ্বাস, খাদ্যাভ্যাস, জাতি, বৰ্ণ, বৃত্তি, ব্যৱসায়, ৰাজকীয় ব্যৱস্থা আদিৰ অলপ আভাস কন্দলীৰ ৰামায়ণখনত পোৱা যায়। কন্দলীৰ শব্দচয়ন, শব্দ প্ৰয়োগ অতি সুন্দৰ। তেখেতে বৰ্ণনা কৰা ঘৰুৱা উপমা চিত্ৰবোৰে সেই যুগৰ অসমৰ সমাজৰ চিত্ৰ প্ৰকাশ কৰে। কন্দলীয়ে সুন্দৰ উপমা, শব্দ, অলংকাৰেৰে ৰামায়ণৰ অনুবাদ অতি মোহনীয় কৰি তুলিছে। ইয়াৰ পিছতে একেবাৰে শেষৰ প্ৰশ্নটো হৈছে, বিভীষণৰ উপদেশ শুনাৰ পিছত ৰাজসভাত থকা পাত্ৰ মন্ত্ৰীসকলে ৰাৱণক কেনেধৰণৰ উপদেশ দিছিল? উত্তৰ, মাকৰ পৰামৰ্শ অনুসৰি বিভীষণে ৰাৱণক সজ পৰামৰ্শ দি বুজাবৰ যত্ন কৰিছে যে হনুমানে সাগৰ পাৰ হৈ আহি লংকাৰ যি তাণ্ডৱ কৰিলেহি তাৰ পৰাই লংকাৰ আসন্ন বিপদ স্পষ্ট হৈ পৰিছে। তদুপৰি ৰাম হ'ল জগত বিখ্যাত পুৰুষ, তেওঁক লংকা ধ্বংসৰ পৰা বাধা দি ৰখা কাৰো সম্ভৱ নহ'ব। বিভীষণৰ এনে পৰামৰ্শৰ বিপৰীতে ৰাৱণে জনালে যে তেওঁ ৰামক জগত মুৰাৰী আৰু সীতাক আইলক্ষ্মী বুলি জানে আৰু ৰামৰ হাততেই তেওঁৰ মৃত্যু বুলিও জানে, যদিও সীতাক উভতাই নিদিয়ে। ৰাৱণৰ এনে শংকা দেখি তাক দুঃস্বপ্ন বুলি কৈ পাত্ৰ মন্ত্ৰীসকলে ক'লে যে সাধাৰণ ভুলৰ বাবে হনুমন্তই লংকাত অগ্নিসংযোগ কৰিব পাৰিলে, কিন্তু লংকাৰ সেনাসকল সচেতন হৈ থাকিলে কোনো ভয়ংকৰ কাৰণ নাই আৰু কোনেও লংকাক পৰাজিত কৰিব নোৱাৰে। তদুপৰি লংকা অস্ত্ৰ শস্ত্ৰৰ বলেৰে ভৰি আছে, গতিকে সাধাৰণ মানুহ ৰামক ভয় কৰাৰ কোনো কাৰণ নাই। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। এই পাঠটোৰ উপৰিও যদি তোমালোকে অসমীয়া পাঠ্যপুথিৰ অন্য পাঠৰ প্ৰশ্নোত্তৰসমূহ বিচাৰিছা তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ চাই ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।